বনাই দিয়ে। আমার স্কুল যাওয়া বহুত অসুবিধা হয়, আমি কেতিয়াবা পানি পড়ি কেতিয়াবা বহুতো লোক ছাড়ি মরবলগা হয়েছে তেনেকা দুর্ঘটনাত। আপনি যে আমাক অতি সোকালে রাস্তাটি বনাই দিয়ে তার বাবে আমি আশা রাখিছো। গুতুং মহৈ চুকৰৰ পৰা অসমৰ মুখ্যমন্ত্রী আৰু অসমৰ কৃষি আৰু পশুপালন বিভাগৰ মন্ত্রী মহোদয়ক অনুরোধ কৰিছো, আমাৰ মহৈ চুকত রাস্তা নোহাত আমি সৰু সৰু লৰা ছোৱালীক স্কুললৈ অনা নিয়া পানীত পৰি অনা নিয়া কৰিবলগীয়া হৈছে আৰু কেতিয়াবা টুলুঙা নাৱে নিবলগীয়া হৈছে। সেয়েহে আমি মন্ত্রী মহোদয়ক অনুরোধ কৰিছো আমাৰ রাস্তাটি নির্মাণ কৰি আমাৰ মহৈ চুকৰ ৰাইজক উপকৃত কৰে যেন।